এই মুহূৰ্তত আমি উপস্থিত আছোঁ কলগাছিয়া ৰাজহক্ৰ অন্তৰ্গত বলাইপথাৰ গাঁৱৰ আব্দুল মতিনৰ বগৰী খেতিত আৰু আব্দুল মতিনে এইবেলি পাঁচবিঘা বগৰী খেতি কৰি তেখেতে স্বাৱলম্বিতাৰ এক নিদৰ্শন দাঙি ধৰিছে তেখেতে উচ্চ শিক্ষিত বুলিও আমি গম পাইছোঁ তেখেতে চাকৰিৰ পিছে পিছে নদৌৰি তেখেতে বগৰী খেতিৰে স্বাৱলম্বী হৈছে আব্দুল বাটিন ইতিমধ্যে বগৰী আপোনালোকে দেখিছে তেখেতে বগৰী ছিঙাত ব্যস্ত হৈ আছে আৰু আব্দুল বাটিনৰ লগত এই মুহূৰ্তত আমি কথা পাতিম আৰু এটি কথা আপোনালোকক জনাওঁ যে আব্দুল বাটিনৰ আছে সুকীয়া প্ৰতিভা তেখেতে খুব ভাল গান গায় ভাল গীত গায় তেখেতে গীত গায়ো দৰ্শকৰ তথা ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আমি পোনপটীয়াকৈ আব্দুল বাটিনৰ লগত কথা পাতিম আব্দুল বাটিন ডাঙৰীয়াই এই মুহূৰ্তত আপোনাক আমাৰ ঈশান নিউজলৈ স্বাগতম জনাইছোঁ ধন্যবাদ জনাইছোঁ ঈশান নিউজ নিউজক আৰু মোৰ ইয়াতে আহিছে মোৰ ঘৰত আহিছে মোৰ খেতিত আহিছে মই বহুত মানে আনন্দিত হৈছোঁ আমি যিমান বি এ পাছ কৰিছে অঁ মই বি এ পাছ কৰিছোঁ কোন কলেজৰ পৰা পঢ়িছিলোঁ নৱজ্যোতি কলেজৰ পৰা বি এ পাছ কৰিছিল নাই এপ্লাই কৰিছিলোঁ কিন্তু চাকৰি নহ'ল আৰু নোহোৱাৰ কাৰণে মই আজি খেতি কৰি আছোঁ কিমান জেগা খেতি কৰিলে আপুনি বগৰী খেতি মোৰ বগৰী খেতি আছে মোৰ পাঁচবিঘা কেনে উপাৰ্জন উপাৰ্জন ভালেই আৰু খৰচটো বহুত কম আৰু কলৰ খেতি আছে মোৰ কলৰ খেতি কৰিছোঁ এনেকুৱাই খেতি কৰি আছোঁ পাঁচ বিঘা জেগা যে আপুনি বগৰী খেতি কৰিছে তাৰপৰা আপোনাৰ মোটামুটি উপাৰ্জন কেনেকুৱা উপাৰ্জন মোটামুটি আপোনাৰ খৰচ বাদ দিয়া আপোনাৰ পাঁচ লাখমান হয় থাকে পাঁচ লাখ টকা আপোনাৰ থাকি যাব অঁ থাকি যাব যে আপুনি খুব সুন্দৰ গীত গায় এতিয়া ইচা নিউজৰ দৰ্শকক আপুনি গীত এটি শুনাব নেকি অঁ গীতটো গাওঁ ঠিক আছে রিম জিম গির সাবন সোলগ সোলগ যায় মন আজ ইস মৌসম লগি কে গন রিম জিম গির সাবন ঘুঘুরু बजती है बूंदे अर हमारे पल के नामूदे हाय अब कर क्या जतन सोलग सोलग जाए मन बिगे आज इस मौसम में যদি ইচ্ছা নিজৰ দৰ্শকে আপোনাৰ পৰা এটি অসমীয়া গীত শুনিব বিচাৰে কাৰ গীত গাই শুনাব মই জনপ্ৰিয় জুবিন গাৰ্গৰ গীত এটা শুনাম মায়াবিনী ৰাতিৰে বুকু দেখা পালো তোমাৰ ছবি ধরা দিলা গোপনে আহি হিয়ার কুণ তুমি যে মোর শুকান বন নিয়র নামি অহা রোদরে নয় মুরু দেহাত প্রতি পুয়া দুমুহাৰ হাতে মোগাৰে নাচো এদাৰো সঁচা মুদিনাৰে আপো নিজান গল মোৰ শেষ হ'ব বাবু তোমাৰ সপো আজিৰ তাৰিখত আপুনি দেখিব যে বি এ পাছ কৰি বা এম এ পাছ কৰি শিক্ষিত উচ্চ শিক্ষিত যুৱকসকলে হতাকাত ভুগিছে চাকৰি বাকৰি নাপায় তেওঁলোকে অনাই অনাই ঘূৰি ফুৰিছে সেইসকল যুৱকক আপুনি কি আহ্বান জনাব মই জনাওঁ যে লেখাপো কৰিবই লাগিব লেখাপা কৰি আপুনি যদি এনেই ঘূৰি থাকে চাকৰিৰ পিছত লাগি থাকে চাকৰি নহ'লে কিবা এটা কৰিবই লাগিব মোৰ খেতি আছে মই খেতি কৰি আছোঁ মোৰ কথা হৈছে কি মই লেখাপেখাপো কৰিছোঁ মানে চাকৰি কৰিব চাকৰি যে কৰিম সেইটোতো কথা নহয় মই কিবা কৰি কৰি আছোঁ আৰু মই কিবা কৰি থাকিম কিমান কৰিছে কলখেত আমাৰ চাৰি বিঘা আছে কলখেতৰ পৰা এবিঘাত আপোনাৰ এক লাখ টকা উপাৰ্জন হয় এবিঘাত কেইবিঘা কৰিছে মই অকলে কৰি থাকোঁ কিন্তু লেবাৰ চেবাৰ লওঁ আৰু মোৰ লগত মোৰ ভাইটি আছে দুজন সিহঁতে কৰে

এয়া আছিল আপোনাৰ কলগাছিয়া ৰাজহক্ৰ অন্তৰ্গত বলাইপাথাৰ গাঁৱৰ আব্দুল মতিন আৰু আব্দুল মতিনে বি এ পাছ কৰি চাকৰিৰ পিছে পিছে তেওঁ নদৌৰি নিজে স্বাৱলম্বী হোৱাৰ কাৰণে তেখেতে বগৰী খেতি কৰিছে আৰু বগৰী খেতি কৰি ইতিমধ্যে তেখেতে জনাইছে এটা খুব ভাল খবৰ যুৱ সমাজৰ কাৰণে তেওঁ বছৰেকত পাঁচবিঘা খেতি কৰি পাঁচ লাখৰো অধিক টকা তেওঁ উপাৰ্জন কৰিবলৈ সক্ষম হয় যুৱ সমাজক অনে মনে ঘূৰি নুফু ঘূৰি ফুৰি সময় খৰচ নকৰি নষ্ট নকৰি তেখেতে কৰ্মত নিজকে নিয়োগ কৰিবলৈ আহো বন্ধ নাই আপোনালোকে চাই আছিলে ইচ্ছা নিউজ কৰ